কি খবর নমস্কার বন্ধুসকল মই গীতুরাজ আৰু আপোনালোকে যদি এতিয়ালৈকে গীতুরাজ টক সাবস্ক্রাইব কৰা নাই নিশ্চয়কৈ সাবস্ক্রাইব কৰি লব আৰু আজিৰ আমাৰ ফার্স্ট নিউজটো আছে সেলেস্তি বৈৰাগীৰ ফালৰ পৰা সেলেস্তি বৈৰাগীৰ ফেনসকলে নিবিৰ আৰু তাৰাৰ অহাৰ পিছৰে পৰা ৰখি আছে যে সেলেস্তি বৈৰাগীৰ আৰু নতুনকৈ কিবা মিউজিক ভিডিঅ' আহিব পাৰে নেকি বা শর্ট ফিল্ম আহিব পাৰে নেকি ইয়াৰে বিষয়ে আপডেট দি তেখেতে কিছু কথা কৈছিল আহক আমি শুনি লওঁ তোমাৰ নিউ সং আৰু কেতিয়া আহিব তিনিটা নতুন ভিডিঅ' সং আহি আছে এটা হৈছে এতিয়া বাঢ়ে দেখোনৰ মিউজিক ভিডিঅ'টো এইটো উইকত আহিব লাগে আই এম নট শ্বৰ বাট এইটো উইকত আহিব লাগে তাৰপিছত আৰু এটা আহিছে তুমি জোনাক সেইটো নিতা আৰু এনিতাই গাইছে সেইটোও খুব সোনকালে আহি আছে জুন মাহতে আহিব পঁচিছ মাহ আৰু এটা আহি আছে দ্য ৱেডিং ছং সেইটো টাইফুনহেঁতৰ হয় ভাস্কৰে গাইছে গানটো বুদ্ধ দাই লিখিছে এতিয়া মই কথা পাতিবলৈ যাই আছো পাপু কলিতাৰ বিষয়ে চ' ৰিচেণ্টলি পাপু কলিতাই নিজৰ ইউটিউব চেনেলত এটা ভিডিঅ' আপলোড কৰিছিল যিটোৰ টাইটেলটো আছিল ইটছ নট এ ব্লেম গেম নো কণ্ট্ৰভাৰ্চি আৰু থাম্বনেইলখনত লিখা আছিল নাৰদ মুনি অফ ইউটিউব আছাম নাৰদ মুনিৰ পৰা অসমক বচাওক আৰু আপোনালোকে হয়তো গম পায় আজিৰ পৰা কেইমাহমান আগতে এটা কণ্ট্ৰভাৰ্চি হৈ গৈছে অসমত আপোনালোকে যদি মোৰ চেনেলটো আগৰে পৰা ফ'ল' কৰি আছে নিশ্চয়কৈ হয়তো গম পায় আৰু সেই কণ্ট্ৰভাৰ্চিটোৰ পিছতে পাপু কলিতাই বহুত বেছি হেট পাইছিল আৰু ইনফেক্ট তেখেতৰ এতিয়াও বহুতে হেট দি থাকে অৰ্থাৎ তেখেতৰ ভিডিঅ'ত এতিয়াও বহুতে হেট কমেণ্ট দি থাকে আৰু এইসমূহৰ ওপৰতে ৰিপ্লাই কৰি লগতে কিছুমান ইউটিউবাৰকো তেখেতে ইনডাইৰেক্টলি পোক কৰিছিল নিজৰ ভিডিঅ'ত এটা সৰু অংশ চাই লওঁ আহক মোক গুচালে তাৰপিছত ৰাইট হেণ্ড হ'ব আহিল ৰাইট হেণ্ড হ'ব আহি কিনে কিমান কি ফেম অমুক ল'লে কিবা ল'লে কিবা ল'লে হাগি আছা ব্ৰ ইউটিউবত তুমি এন সকলোৱে গম পাই আছে ব্ৰ তুমি কেনেকুৱা হয় এন অসমৰ মানুহ ইমানো মানে সেই নহয় মাইণ্ড আছে অসমৰ মানুহ তোমাৰ নাথাকিব পাৰে অসমৰ মানুহে গম পাই গৈছে এতিয়া কোন কেনেকুৱা হয় যে প্ৰথমতে মোক ইমান ব্লেম দিছিল আৰু আপোনালোকে নাভাবিব যে এইটো মই ব্লেম দি আছোঁ কাৰোবাক কাকো মই ব্লেম দিয়া নাই সকলোলৈ আগবঢ়াৰ আগতে এটা কথা ক'ম প্লিজ স্কিপ নকৰি শেষলৈ শুনি লওক এতিয়া মই কথা পাতিবলৈ যাই আছোঁ এনেকুৱা এটা এপৰ বিষয়ে য'ৰ পৰা আপোনালোকে নিজৰ সৰু সুৰা খৰচসমূহ উলিয়াব পাৰে আৰু সেইটোৰে নাম হৈছে ৰামী নবল হয়তো আপোনালোকে নামটো শুনিছে ফাৰ্ষ্টলি আপোনালোকে মোৰ ডেছক্ৰিপশ্যনৰ পৰা ৰামী নবল ডাউনলোড কৰি লওক আৰু যেতিয়াই আপোনালোকে ৰামী নবল ডাউনলোড কৰিব তেতিয়াই আপোনালোকে এনেধৰণৰ এখন ইণ্টাৰফেচ দেখিবলৈ পাব আৰু ইয়াৰ পিছতে আপোনালোকে ইয়াতে থকা তিনপাত্তি গেমছটো ছিলেক্ট কৰি লওক আৰু ছিলেক্ট কৰাৰ পিছতে আপোনালোকে হয়তো এনেকুৱা দেখিবলৈ পাইছে আৰু ইয়াতে আপোনালোকে পঞ্চাছ টকা এটা বেট কৰক অৰ্থাৎ আপোনালোকে নিজৰ যি ৱালেট আছে তাৰ পৰা পঞ্চাছ টকা এটা বেট কৰক আৰু বেট কৰাৰ পিছতে অলপ সময় মই ৱেট কৰোঁ আৰু ৱেট কৰাৰ লগে লগে আৰু চাওক মই জিকি গ'লোঁ হয়তো আপোনালোকে দেখিবলৈ পাইছে স্ক্ৰীণত বাৰু আকৌ এবাৰ মই ইয়াতে বেট কৰোঁ 90 rupees অৰ্থাৎ 90 টকাৰ বেট কৰিছোঁ আৰু বেট কৰাৰ পিছত এয়া যাই আছে আৰু চাওক মই 184 rupees জিকি গ'লোঁ হয়তো আপোনালোকে দেখিলে ইমান কম সময়তে 184 rupees মই জিকি গ'লোঁ আৰু ইয়াতে উইড্ৰয়েল প্ৰচেছটো একেবাৰে ইজি আপোনালোকে নিজৰ উইনিংছসমূহ UPI বা বেংক একাউণ্টৰ জৰিয়তে ডাইৰেক্টলি উইড্ৰ কৰিব পাৰিব আৰু যদি আপোনালোকে ইয়াতে ইনভেষ্ট কৰিবলৈ ভয় কৰে তেতিয়াহ'লে কোনো কথা নাই আপোনালোকে ইয়াতে ছাইন আপ কৰাৰ লগে লগে 41 rupees এটা বনাছ হিচাপে পাই যাব চ' দেৰি কি হয় ডেছক্ৰিপশ্যনত লিংক আছে ডাউনলোড কৰক ৰামী নবল সকলোখিনি যদি ফ্ৰেণ্ডশ্বিপখিনি ভালে থাকে চবৰ কিনে ভাল আৰু অসমৰ যিটো ইউটিউব সন্থাটো যোনটো আছে ইউটিউব সন্থাটো যদি একেলগে এনেকৈ লগ হৈ থাকে মুঠি টাইপত যদি লগ হৈ থাকে সেইটো চবৰ কিনে ভাল খালি এটাই কথা এই নাৰদমণিবিলাকৰ পৰা আপোনালোকে বাচি থাকিব কাৰণ নাৰদমণিবিলাকে যেতিয়া আপোনালোকৰ লাইফত আহিব ন পুৰা একদম ঘণ্টা বজাই যাব গাইছ আৰু সেই নাৰদমণিৰ পৰা মই ভুক্তভোগী হৈছোঁ সেইকাৰণে আপোনালোকক মই আজি এনালাইজ কৰি কিনে কথাখিনি আপোনালোকক ক'বলৈ ওলাইছোঁ আৰু সম্পূৰ্ণ ভিডিঅ'টোৰ লিংক ডেছক্ৰিপশ্যনত আছে তাৰ পৰা নিশ্চয়কৈ চাই ল'ব পাৰে চ' ইয়াৰ পিছতে ফিল্ডাৰ ৰাইড উইথ সমীৰণৰ ইউটিউব চেনেলতো মই কিছুমান হেট কমেণ্ট দেখিবলৈ পাইছিলোঁ তাৰে দুটা বা তিনিটা কমেণ্ট আপোনালোকক মই ইয়াতে পঢ়ি শুনাই দিছোঁ এজনে এইবুলি লিখিছিল যে পাপুই দেখোঁ আপোনাৰ নাম লৈ ভিডিঅ' বনাইছে আপুনি কি কয় তাত ইয়াৰ উত্তৰত তেখেতে এইবুলি কৈছিল যে চোৱা ভাই এটাই কথা জীৱনত ছাকচেছ পাবলৈ নিজে কষ্ট কৰিব লাগে বেলেগক বেয়া কৈ নিজক ভাল দেখুওৱা মানুহে ছাকচেছ নাপায় কেতিয়াও ইয়াৰ পিছতে আকৌ এজনে কমেণ্ট কৰিছিল UK ভাইৰ লগত কৰা গাদ্দাৰীৰ কাৰণে এই নাৰদমুনিৰ চেনেলটো আনচাবস্ক্ৰাইব কৰক ইয়াৰ উত্তৰত সমীৰণে এইবুলি কৈছিল যে কোনে কি গাদ্দাৰী কৰিছে একো নজনাকৈ কথা নক'বা হয়তো আপোনালোকে দেখিলে আৰু বহুত কমেণ্ট বাৰু সমীৰণৰ ছাপৰ্টত অহাও দেখিবলৈ পোৱা গৈছে এতিয়া আপোনালোকে বাৰু এই বিষয়টোৰ ওপৰত কি ক'ব নিশ্চয়কৈ কমেণ্ট কৰি জনাব চ' এইটোৱে আছিল আজিৰ এটা সৰু ভিডিঅ' তেতিয়া লৈ লৈছোঁ বিদায় জয় অসম নমস্কাৰ